নমস্কাৰ, আমি আহিছোঁ এতিয়া বৰ্তমান টংলা জুৰ পুখুৰী আৰু আমাৰ কাম চলি আছে 2x2 চিলিঙৰ। এইটো সাইড সম্পূৰ্ণ লগোৱা হোৱা নাই, লগাই আছে আৰু এইটো সাইডত লগাব আছে। নমস্কাৰ, পুনৰ অন্য এটি ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি টংলাৰ মাজমজিয়াত এটা ফাৰ্নিচাৰ শ্ব'ৰুম অপেনিং হৈ আছে আৰু সেই শ্ব'ৰুমটোৰ প্ৰায় 3300 স্কুৱেৰ ফিটৰ হ'ব আৰু এই ফাৰ্নিচাৰ হাউচটোৰ আমি 2x2 চিলিঙৰ কাম আৰম্ভ কৰিছোঁ ইতিমধ্যে। প্ৰায় পূৰ্ণগতিত চলি আছে ইতিমধ্যে আৰু ধৰক 2 দিন পিছত আমাৰ শেষ হৈ যাব, গতিকে মই দেখুৱাবলৈ যত্ন কৰিম। আচলতে 2x2ৰ কামবিলাক বৰ ধুনীয়া ফিনিচিং হৈছে এইবিলাক। আমি এই 2x2 চিলিঙত আমি ব্যৱহাৰ কৰিছোঁ আপোনাৰ আণ্ডাৰ দ্য ৰুফৰ যিবিলাক চেনেল দিয়া হৈছে, এইটো ক্ৰষ্টি কয় এইটো, আৰু এইবিলাক হ'ল মেণ্টি। তাৰপিছত আৰু ইয়াত আমি আচলতে এইবিলাক আমি যিবিলাক আমি চিলিংখন ধৰি ৰাখিবৰ কাৰণে আমি জিআই ব্যৱহাৰ কৰোঁ, এইবিলাক কমপ্লিটলি এলুমিনিয়ামৰ হয়। কোনো ধৰণৰ ইয়াত আইৰণৰ প্ৰভাৱ নপৰিব আৰু মানে বহুত দিনলৈকে লাষ্টিং কৰিব, গতিকে ইয়াত মামৰ কোনো ধৰণৰ হেৰি নাথাকে। আৰু আমি এই 2x2 বৰ্ডসমূহ আমি আচলতে কোম্পানী ব্যৱহাৰ কৰিছোঁ ফ্লিপৰ হয়। ফ্লিপৰ বৰ্ডটো আপোনাৰ কালাৰিং যিটো বৰ্ড, এই কালাৰিং বৰ্ডটো আমাক এই অ'নাৰজনে ক'লে যে আমাক ফ্লিপৰ এই কালাৰটো লাগে। বৰ্ডৰ ডিজাইনটো হ'ল এনেকুৱা ধৰণৰ, মই দেখুৱাবলৈ যত্ন কৰিম। বৰ্ডৰ ডিজাইনটো এনেকুৱা গল্ডেন আৰু হোৱাইট আছে। তো যেতিয়া লাইট ব্যৱহাৰ কৰা যাব তেতিয়া এটা বেলেগ এটা শ্বাইনিং হ'ব। গতিকে মালিকৰ অনুৰোধত আমি এই বৰ্ডটো ব্যৱহাৰ কৰিছোঁ আৰু কোম্পানীটো হ'ল আপোনাৰ ফ্লিপৰ। অকল আমাৰ এই 2x2 চিলিঙেই নহয়, আচলতে আমি যিমানবোৰ চিলিঙৰ ঘৰৰ ইণ্টেৰিয়ৰ ডিজাইন হয়, আপোনাৰ PVC হওক, জিপছাম বৰ্ড হওক, আপোনাৰ 2x2 থাকিলেই, তাৰপিছত আপোনাৰ ৱাল ডেক'ৰেশ্যন, ৱাল ড্ৰপ, এইবিলাক সকলো ধৰণৰ আমাৰ টংলাৰ বজাৰ খোলাত আমাৰ এখন দোকান আছে, অসম ইণ্টেৰিয়ৰ। আৰু অসম ইণ্টেৰিয়ৰ ফালৰ পৰা আমি সকলোবোৰ প্ৰভাইড কৰিবলৈ আমি যত্ন কৰোঁ। যদি আপোনালোকৰ ঘৰখনো ধুনীয়াকৈ সৌন্দৰ্য কৰি ৰাখিব বিচাৰিছে, আমাৰ লগত এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত কণ্টেক্ট নম্বৰ দিয়া আছে, আপোনালোকে যোগাযোগ কৰিব পাৰিব। পুনৰবাৰ ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে, আৰু অন্য এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আপোনালোকে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ বিভিন্ন ডিজাইনৰ যদি ভিডিঅ' আপোনালোকে চাব বিচাৰে, পেজটো ফ'ল' কৰিব। ধন্যবাদ, জয় অসম।